নমস্কাৰ বন্ধুসকল, ব্ৰেইন ট্ৰাষ্ট অসম নামৰ আমাৰ এই ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বন্ধুসকল, মই ৰূপম আৰু আপোনালোকে চাই আছে ব্ৰেইন ট্ৰাষ্ট অসম। আৰু এতিয়ালৈকে যদি আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু তাৰ কাষত ওলোৱা বেল আইকনটো দবাবলৈ একেবাৰে নাপাহৰিব। আৰু আমাৰ হাতৰ আগৰ পাৰ্টকেইটা যদি আপোনালোকে চোৱা নাই তেনেহ'লে এইডোখৰত থকা আই বটনত ক্লিক কৰি পেলাই মোৰ আগৰ ভিডিঅ'কেইটা চাই ল'ব। আৰু ইয়াৰ অসমীয়া হাঠৰ অংক 25ত আপোনালোকলৈ এটা প্ৰশ্ন সোধা হৈছিল, যাৰ উত্তৰ নেকি আপোনালোক বহুকেইজনে দিছে। আৰু সেই প্ৰশ্নটো আছিল, আমলখিত কি ভিটামিন পোৱা যায়? আৰু তাৰ শুদ্ধ উত্তৰটো আছিল ভিটামিন চি। আৰু তাৰ শুদ্ধ উত্তৰ দিওঁতাসকল হৈছে গোবিন্দ পাউল, ৰিম্পী সোণোৱাল, মৃদুল দাস, প্ৰহ্লাদ ভুজেল, দীপাংক বৰুৱা, দীপালী চুতীয়া আৰু বিজয় সাগৰ। তেওঁলোক সকলোলৈকে ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিলোঁ। আৰু আগন্তুক ভিডিঅ'ত এনেধৰণে কমেণ্ট কৰি শুদ্ধ উত্তৰটো দি যাবলৈ অনুৰোধ জনালোঁ, লগতে আপোনালোককো অনুৰোধ জনালোঁ। আৰু আজি এই বিশেষ হাঠৰ অংকটোৰ সেই বিশেষ অডিয়েঞ্চ অৰ্থাৎ দৰ্শকলৈ থকা প্ৰশ্নটো এই হাঠৰ অংকটোৰ একেবাৰে শেষৰ পিনে সোধা হ'ব। সেয়েহে ভিডিঅ'টো অকণো স্কিপ নকৰি চাই যাওক আৰু শুদ্ধ উত্তৰটো কমেণ্ট কৰি থৈ যাব, কাৰণ মই আপোনালোকৰ প্ৰথম শুদ্ধ উত্তৰ দিওঁতা 10জনৰ নাম উল্লেখ কৰোঁ। তো বন্ধুসকল, বলক আজি এই বিশেষ ভিডিঅ'ৰ অংশটোলৈ আগবাঢ়ো। বন্ধুসকল, আগবাঢ়ো হাঠৰ নম্বৰ 1লৈ। এনেকুৱা হেতু কি হয় যিটো নেকি আপুনি ক'ৰবাত নহয় ক'ৰবাত এৰি থৈ আহে কিন্তু তথাপিও আপোনাৰ লগতে থাকে? হয় বন্ধুসকল, আপোনালোকে ভাবি চাওক, আপোনালোকৰ সময় আৰম্ভ হৈছে। বন্ধুসকল, ইয়াৰ উত্তৰটো হৈছে ভৰিৰ চাপ। হয় বন্ধুসকল, ভৰিৰ চাপটো আপুনি ক'ৰবাত নহয় ক'ৰবাত ভৰি দিলে এৰি থৈ আহে কিন্তু হ'লেও আপুনি অন্য এটা ভৰি ক'ৰবাত খোজ দিলে ভৰিৰ চাপটো বহেই, অৰ্থাৎ আপোনাৰ লগতে থাকে। তো বন্ধুসকল, আগবাঢ়ো হাঠৰ নম্বৰ 2লৈ। সেইটো কি বস্তু যিটো নেকি অন্ধ মানুহেও দেখা পায় বা দেখে? তো বন্ধুসকল, আপোনালোকৰ সময় আৰম্ভ হৈছে। বন্ধুসকল, ইয়াৰ উত্তৰটো হৈছে অন্ধকাৰ বা আন্ধাৰ। ইয়াৰ উত্তৰ আৰু এটা আছে, যদি আপোনালোকে জানে তেনেহ'লে কমেণ্ট কৰি থৈ যাব। বন্ধুসকল, আগবাঢ়ো হাঠৰ নম্বৰ 3লৈ। মই ভাতো নাখাওঁ, পানীও নাখাওঁ, টকাও নলওঁ, পইচাও নলওঁ, কিন্তু মই আপোনাৰ ঘৰৰ সম্পূৰ্ণ পহৰা দিওঁ। বন্ধুসকল, কওকচোন মই কোন? তো বন্ধুসকল, আপোনালোকলৈ থকা প্ৰশ্নটো আকৌ এবাৰ কৈ দিছোঁ, মই ভাতো নাখাওঁ, পানীও নাখাওঁ, টকাও নলওঁ, পইচাও নলওঁ, কিন্তু আপোনাৰ ঘৰৰ সম্পূৰ্ণ পহৰা দিওঁ, কওকচোন মই কোন? তো বন্ধুসকল, আপোনালোকৰ সময় আৰম্ভ হৈছে। উত্তৰটো হৈছে তলা চাবি। হয় বন্ধুসকল, বন্ধুসকল, এতিয়ালৈকে যদি আমাৰ এই ব্ৰেইন ট্ৰাষ্ট অসম নামৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু এনেধৰণৰ ভিডিঅ'বিলাক চাই থাকিবলৈ মোৰ ছাবস্ক্ৰাইব বটনৰ কাষত ওলোৱা বেল আইকনটোৰ বাবে একেবাৰে নাপাহৰিব। আগবাঢ়ো হাঠৰ নম্বৰ 4লৈ। পেট ডাঙৰ মুখ সৰু, গোটাই গোটাই গিলি থয় মানুহ গৰু। হয় বন্ধুসকল, হাঠৰটোৰ উত্তৰ দি চাওকচোন, আপোনালোকৰ সময় আৰম্ভ হৈছে। বন্ধুসকল, ইয়াৰ উত্তৰটো হৈছে ঘৰ। হয় বন্ধুসকল, ঘৰৰ মুখখন অৰ্থাৎ দৰ্জাখন সদায় সৰু কিন্তু ঘৰৰ ভিতৰত বহুত মানুহ সোমাই থাকিব পাৰে। বন্ধুসকল, আপোনালোকে নিশ্চয় বুজি পালে। আগবাঢ়ো অন্তিমটো হাঠৰ বা হাঠৰ নম্বৰ 5লৈ। সেইটো কি বস্তু যিটো নেকি সকলো মানুহে খোৱাৰ আগতে খুলি থয়? হয় বন্ধুসকল, আপোনালোকে নিশ্চয় জানে, যদি জানে কমেণ্ট কৰি জনাব। আৰু আপোনালোক অডিয়েঞ্চলৈ থকা প্ৰশ্নটো ইয়াৰ পাছতে সোধা হ'ব, সেই প্ৰশ্নটোৰ উত্তৰটো কমেণ্ট কৰি থৈ যাব, কাৰণ অহা খণ্ডত মই আপোনালোকৰ শুদ্ধ উত্তৰ দিয়া প্ৰথম 10জনৰ নাম উল্লেখ কৰিম। তো বন্ধুসকল, আজি আপোনালোকলৈ থকা অন্তিমটো হাঠৰ হৈছে সেইটো কি বস্তু যিটো বস্তু নেকি মানুহে হোৱাৰ আগত খুলি থয়? তো বন্ধুসকল, আপোনালোকৰ সময় আৰম্ভ হৈছে। ইয়াৰ উত্তৰটো হৈছে জোতা চেণ্ডেল। হয় বন্ধুসকল,
খোৱাৰ আগে আগে সকলো মানুহে জোতা চেণ্ডেল যি পিন্ধি থাকে তাক খুলি লয়। তো বন্ধুসকল নিশ্চয় বুজি পালে। আৰু আজি এই খণ্ডত আপোনালোক অডিয়েঞ্চলৈ থকা প্ৰশ্নটো হৈছে, আমাৰ ভাৰতবৰ্ষত সৰ্বাধিক মানুহে ব্যৱহাৰ কৰা ভাষাটো কি? বন্ধুসকল এই প্ৰশ্নটোৰ উত্তৰটো কমেণ্ট কৰি থৈ যাব। তো বন্ধুসকল ভিডিঅ'টো চাই কেনেকুৱা পালে? যদি ভাল পালে তেন্তে লাইক কৰি দিব, লগৰ বন্ধুৰ লগত শ্বেয়াৰ কৰি দিব আৰু এনেধৰণৰ নতুন নতুন ইণ্টাৰেষ্টিং ইনফৰ্মেটিভ এণ্টাৰটেইনিং ভিডিঅ'বিলাক পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তো বন্ধুসকল আজিলৈ বাই বাই, জয় অসম।